হয় গুজৰাটত অনুষ্ঠিত ৰাষ্ট্ৰীয় মাষ্টাৰ্ছ এথলেটিক্স প্ৰতিযোগিতাত অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে দীপামণি ডেকাই। মহিলাৰ 5000 মিটাৰ দৌৰত স্বৰ্ণ পদক লাভ কৰিছে। পোনে পোনে আমি দীপামণি ডেকাৰ ওচৰলৈ আহিছোঁ, কথা পতাৰ চেষ্টা কৰিম। বাইদেউ, আপোনাক বহুত বহুত অভিনন্দন, খুব সুন্দৰ এটা খবৰ আনিছে আমাৰ ৰাজ্যলৈ। প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব, কি ক'ব? প্ৰথম প্ৰতিক্ৰিয়া, মোৰ খুব ভাল লাগিছে খেলখনত পাৰ্টিচিপেট কৰি। খুব সুন্দৰকৈ খেলখন আয়োজন কৰা হৈছিলে, খুব ডিচিপ্লিন, টাইমত সকলোখিনি খেল আমাৰ শেষ কৰিছে, কোনো ধৰণৰ খেলি মেলি নাই। খুবেই ভাল লাগিছে, খুব প্ৰপাৰলি কামখিনি কৰিছিলে, খেলি বহুত ভাল লাগিলে। আৰু খেলখন আপুনি ক'লে যে খেলখন আছিলে আমাৰ ফাৰ্ষ্ট নেশ্যনেল অ'পেন মাষ্টাৰ্ছ এথলেটিক্স চেম্পিয়নশ্বিপ 2022, এখন অনুষ্ঠিত হৈছিলে গুজৰাটৰ বদোদৰাত, মঞ্জলপুৰ স্বৰ্ণিল গুজৰাট স্পৰ্টছ কমপ্লেক্সত। ছ' অনুভৱ খুবেই ভাল, কিন্তু কষ্ট হৈছে। একক প্ৰচেষ্টাৰে মই এইখিনি আগবাঢ়িছোঁ, চৰকাৰৰ পৰা তেনেকুৱা ধৰণৰ কোনো ছাপৰ্ট পোৱা নাই আচলতে। বিশেষকৈ ফাইনেন্সিয়েলি ছাপৰ্ট বহুত প্ৰয়োজন আমাৰ, আৰু মই সৰুকৈ প্ৰাইভেট জব এটা কৰোঁ, সময়ৰ বৰ অভাৱ প্ৰেক্টিছৰ কাৰণে, প্ৰেক্টিছ বহুত কম। তথাপি তেনেকৈ মই খুব কষ্টৰ মাজেৰে সেইখিনি কৰিছোঁ। ৰাতিপুৱা 9টাৰ পৰা 6টালৈ মোৰ ডিউটি থাকে, ছ' ৰাতিপুৱা ফিল্ডত 5টামানত পাওঁহি, 5টামানৰ পৰা 6:45মানলৈ মই থাকোঁ ফিল্ডত। যিখিনি পাৰোঁ সেই সময়কণত কৰোঁ, কৰি মই গুচি গৈ একদম খুব দৌৰাদৌৰি হয় মোৰ, মানে ৰিলেক্স মোৰ নাপায় বডিটোৱে, অলপ সেইখিনি অলপ প্ৰব্লেম হয়। গৈ উঠিও অলপ ধুনীয়াকৈ ফ্ৰেছ হৈ খাই মেলি অলপ ৰিলেক্স কৰিব পাৰিব লাগে, 1-2 ঘণ্টামান, বাট সেইখিনি মই 1-2 ঘণ্টা বাদে 1 মিনিটো সময় নাপাওঁ। দৌৰাদৌৰিকৈ চব নিজে কৰি মেলি আকৌ অফিচ যাব লাগে, সেই আকৌ একে অৱস্থা অফিচৰ পৰা 6টাত আহি আহোঁতে ক'ত কি আছে ঘৰত নাই সেইবোৰ বজাৰ চজাৰ কৰি মেলি আকৌ আহি খাই বৈ এবাছ হৈ যাওঁ। মোৰ মানুহৰ লগত কমিউনিকেশ্যনটো একদম নাইকিয়া হৈ গ'ল মানে। তাৰ মাজতে আপুনি প্ৰচেষ্টা অব্যাহত ৰাখিছে, খুব সুন্দৰ কথা, কিদৰে মিলাইছে গোটেইখিনি? সেইটোৱে এনেকুৱা হ'ল, এনেকৈ মিলাবলগীয়া হ'ল, মোৰ কাৰো লগত সংযোগবিলাক নাইকিয়া হৈ গ'ল, মোৰ ফ্ৰেণ্ডছাৰ্কল খুব কমি গ'ল, কাকো মই হাই হেল্ল' কৰিব নাপাওঁ, কাৰণ ফোনত কথা পাতিব নাপাওঁ, 9টা নাবাজে কেতিয়াবা, 8:45মানতে মই শুই যাওঁ, খুব টায়াৰ্ড হৈ যাওঁ মানে লাষ্টত মই। ত' তেনেকুৱাকৈ খুব অকলশৰীয়া নিচিনা হৈ গৈছোঁ মই একচুৱেলি লাষ্টত। আহি লগ পাওঁ এনেই আছে, জানাখিনিতো জানেই অলৰেডি, তথাপি নৰ্মেলি এটা যিখিনি হেৰি থাকে মানুহৰ, কিন্তু ক'ৰবাত যে অলপ ওলাই যাম বা ফুৰিছোঁ অকণমান ফূৰ্তি ফাৰ্তা কৰিছোঁ, একো নাই সেইবোৰ, একদমেই একো নাই। এনেকুৱা টাইট মোৰ টাইম শ্বিডিউলটো, ভাবিলে নিজকে কিবা যন্ত্ৰৰ নিচিনা লাগি যায় কেতিয়াবা। গুজৰাটৰ খেলখনৰ কথা যিহেতু আমি পাতিছোঁ, তাত কিমানমান পাৰ্টিচিপেণ্ট আছিল, ক'ৰ ক'ৰ পৰা যোগদান কৰিছিল অকণমান যদি জনাই দৰ্শকসকলক? প্ৰত্যেকখন ষ্টেট মোৰ মনত নাই, তথাপি মহাৰাষ্ট্ৰ, তেলেংগানা, উৰিষ্যা, হায়দৰাবাদ, দেলহি, এইখিনি মোৰ ভালকৈ মনত আছে। খুব টাফ কম্পিটিশ্যন আছিলে, এই যিখিনি মই ষ্টেটৰ নাম ক'লোঁ, হাৰিয়ানা, এইকেইখনৰ প্লেয়াৰ্ছখিনি বহুত মানে সমানে টক্কৰ দিব পৰা গোটেইখিনি, তথাপি ফিল্ডত কিন্তু মোকে ভয় কৰিছিলে, ফিল্ডত চবে মোকে মাৰ্ক কৰি আছিলে, চবেই মোৰ টাইমিংবিলাক সুধি আছিলে, আগত কেনেকুৱা কি বহুত কিবা সুধি আছিলে মোক, তেনেকুৱা আছিলে, টাফ আছিলে কম্পিটিশ্যনটো। মই মানে এইটো দেখুওৱা নাছিলোঁ, খুব মই কম কথা কওঁ ফিল্ডত নামাৰ পিছত, মোৰ একদম কথা নকওঁ মানে, মোৰ ইভেণ্ট শেষ নোহোৱালৈ খুব চুপচাপ থাকোঁ মই, আৰু সিহঁতে মোক খুব অবজাৰ্ভ কৰি আছিলে। তো এনেকৈ খেলখন গ'ল, তাতে যিবিলাক টেকনিচিয়ান আছিলে, যিসকলে পৰিচালনা কৰিছে, তেওঁলোকেও খুব ভাল পাইছে, বিশেষকৈ মানে কৈছে আৰু মুখৰ আগতে কৈছে যে তোমাৰ ষ্টেপিং বহুত ভাল, তো ভালকৈ প্ৰেক্টিছ কৰিবা, ফিউচাৰ বহুত ভাল আছে তোমাৰ। বেষ্ট টাইমিংটো যদি জনায় আমাক? মোৰ বৰ্তমান 5000 মিটাৰত 19 মিনিট। খুব সুন্দৰকৈ তেওঁ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল, আমি তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ইতিমধ্যেই। বাইদেউ, সকলোৰে কিছু সপোন থাকে এই ক্ষেত্ৰখনত, যিসকলে আহে ক্ৰীড়াৰ ক্ষেত্ৰখনত, এই ৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক অতিকৈ গুৰুত্বপূৰ্ণ, তাৰপিছত আৰু কিবা আশা বা পৰিকল্পনা কিবা? হয় আছে, যদি গভটোৱে মোক ছাপৰ্ট কৰে, মোৰ দেশৰ হৈ খেলাৰ ইচ্ছা আছে, খুবেই ইচ্ছা আছে, কিন্তু যদি গভটোৱে বা দল সংগঠনে অসমৰ কোনো ধৰণৰ পৰা মই সহায় নাপাওঁ, তেতিয়া একক প্ৰচেষ্টাৰে ইমানখিনি আগবঢ়াটো সম্ভৱ নহয়। কোৱা হৈছে ৰাজ্যত যে ক্ৰীড়াৰ ক্ষেত্ৰখনৰ কাৰণে যথেষ্টখিনি কৰিছে চৰকাৰে বা কৰিবলৈ চেষ্টা কৰিছে, তাৰ মাজতে কিছু খেলুৱৈ এনেকুৱা এতিয়াও আছে যাক ঢুকি পোৱাগৈ নাই ক'ৰবাত, কি আহ্বান জনাব মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতি? কাৰণ তেওঁ নিজেই গোটেই বিষয়টো চোৱা চিতা কৰি আছে, ক্ৰীড়াৰ ক্ষেত্ৰখনক লৈ তেওঁ নিজেই যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আছে, তেওঁ কি আহ্বান জনাব? হয়, খুব সুন্দৰ বা বহুত দৰকাৰ প্ৰশ্ন কৰিছে আপুনি। ক্ৰীড়াৰ ক্ষেত্ৰত যদি আজিৰ তাৰিখত মই ক'বলৈ যাওঁ, অসম আগৰ তুলনাত বহুত আগবঢ়া, কিন্তু অন্য ৰাজ্যৰ তুলনাত বহুত পিছপৰা, পাৰ্থক্যটো সেইখিনি, আগৰ তুলনাত বহুত আহিছে, বহুত ভাল ভাল কিছুমান পদক্ষেপ লৈছে, এতিয়া ইউথখিনিৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিছে, বা মাষ্টাৰ এথলেটিক্সৰ ওপৰতো গুৰুত্ব দিয়া দেখা গৈছে, আৰু কিছুমান ৰুলছ ৰেগুলেশ্যন বা কিছুমান ফেচিলিটিজ তেওঁলোকে হয়তো এপ্লাই কৰিব, লাহে লাহেকৈ প্ৰচেছত আছে তেনেকুৱা। গতিকে আপুনি যিটো ক'লে যে এতিয়াও কিছুমান ঢুকি নোপোৱা প্ৰতিভা আছে, নিশ্চয় আছে,
অকল সোশ্যাল মিডিয়াত বা ফেসবুকত এটা আপডেট দিয়ে তেওঁলোকে এৰিলে নহব আচলতে, কাৰণ সোশ্যাল মিডিয়া বিশেষকৈ গাঁও অঞ্চলত কিমান দূৰ ব্যৱহাৰ কৰে, কিমানজনৰ নেটপেক সদায় ভৰাই ৰাখিব পাৰে, কিমানজনৰ এণ্ড্ৰইড এটা আছে সেইটো অকণমান চাব লাগিব। মই গাঁৱৰ ছোৱালী, গাঁৱৰ পৰিৱেশটোৰ নলেজটো মোৰ আছে। চ' মই কৈছোঁ যে অকল ছ'চিয়েল মিডিয়াত আপডেট দি মানে সীমাবদ্ধ থাকিলে নহ'ব, গাঁও অঞ্চললৈ তেওঁলোক নিজে যাব লাগিব বা সেই লিংকটো পূৰা ভালকৈ ৰাখিব লাগিব। গাঁৱৰ খেলুৱৈখিনিক কেনেধৰণে উলিয়াই আনিব পাৰি, আঞ্চলিক ভিত্তিত এখন খেল পতাটো কম্পালচৰি হৈ গৈছে, নহ'লে কিন্তু সেইখিনি প্লেয়াৰ্ছ ওলাই আহিব নোৱাৰিব। যোনে যিমান যি নকওক কিয় ঢাক ঢোল বজাই একো লাভ নাই, কিন্তু চিটেখিনি ঠিক আছে সেইখিনিয়ে পাব, বা যাৰ অকণমান টকা পইচা আছে গুৱাহাটীত আনি থাকি পেলাই কৰাব পাৰিছে কিবা এটা, সেইখিনি ঠিক আছে, বা যিখিনি একো নাই। আৰুতো নৰ্মেলি দেখা যায় দুখীয়া ঘৰৰ মানুহখিনিয়েতো মানুহৰ ঘৰতেতো টেলেণ্টবিলাক ওলায় আৰু গাঁৱৰ ভিতৰত টেলেণ্টবিলাক ওলায়, গতিকে সেই বস্তুখিনি চাবৰ কাৰণে কেনেকুৱা ধৰণে আমি আগবাঢ়িব লাগিব, চৰকাৰে সেইটো ষ্টেপ ল'ব লাগে। লৈছে, নোলোৱা বুলি নকওঁ, কিন্তু আৰু বহুত প্ৰয়োজন আছে। চৰকাৰৰ কৰণীয় যথেষ্টখিনি আছে, তাৰ মাজতে একক প্ৰচেষ্টাত দীপামণি ডেকাৰ দৰে বহু প্ৰতিভাই আজিও ৰাজ্যৰ বাহিৰত, দেশত অসমৰ নাম উজ্বলাইছে বা দেশৰ বাহিৰতো অসমখনক প্ৰতিনিধিত্ব কৰিছে। তেওঁৰ আশা তেওঁ ভাৰতৰ হৈ খেলিব আৰু এই ক্ষেত্ৰত চৰকাৰেও কেৱল তেওঁক বুলিয়ে নহয় যিসকল প্ৰতিভাই এতিয়াও সেই সুবিধাকণ ক'ৰবাত পোৱা নাই বা চৰকাৰৰ সেই সুদৃষ্টি লাভ কৰা নাই, তেওঁলোকক যাতে চৰকাৰেও কিছু চকু দিয়ে বা গোটেই ক্ৰীড়াৰ ক্ষেত্ৰখনক আগুৱাই নিবলৈ সঁচাকৈয়ে হাতে কামে কিবা এটা কৰক, তাকেই তেওঁ কামনা কৰিছে।